আজি বিদ্যাৰ অধিষ্ঠিতি দিবি সৰস্বতী পূজা আৰু সচ সৰস্বতী পূজা আৰু আমাৰ স্কুলতো অন্যবাৰৰ দৰে এবাৰো পালন কৰা বা উদযাপন কৰা হ'ব আৰু ৰাতিপুৱা সাতটা বজাত আহি গ'লোঁ বাকী ষ্টাফ আহিব বাৰু আৰু ষ্টুডেণ্টটো আহিছে ইয়াৰ কাম দেখিছে তাত তেওঁলোকে কাম কৰি আছে আৰু এইফালেও আহি আছে বস্তু খুব ধুনীয়াকৈ আশা কৰোঁ আজি অনুষ্ঠানটো খুব ভাল হ'ব আৰু সকলোৰে কুশল মংগল কামনা কৰিছোঁ আৰু ধন্যবাদ এয়া আপোনালোকে দেখিছে ঠেলাত আনিবলগীয়া হৈছিলে বিশেষকৈ টমটমত অনাৰ কথা আছিলে যদি টমটমত আনিব পৰা নগ'ল মূৰ্তি দুখ হোৱাৰ কাৰণে সেইকাৰণে আমাৰ ছাত্ৰবিলাকে ৰাতিপুৱাই য'ত মূৰ্তিটো বনাব দিয়া হৈছিলে তাৰপৰা আনিলেগৈ এইটো মূৰ্তি যিটো মূৰ্তি আমাৰ ছাত্ৰসকলে আনিছিলে সেই মূৰ্তিটো যেতিয়া পূজাৰী আহিব পূজাৰীয়ে মাংগলিক অনুষ্ঠানৰ দ্বাৰা মানে আৰম্ভ কৰিব এইবোৰ হৈছে আমাৰ ছাত্ৰ ৰাতিপুৱাই আহিছে আৰু তেওঁলোকৰ দায়িত্ব দিয়া হৈছিলে পাচলি কাটিছে আৰু সেই অনুপাতে সকলোৱে কাম কৰি আছে খুব ৰাতিপুৱাই আহিছে মই মই অহাৰ আগতে কিছুমান ছাত্ৰ আহি গ'ল এইবোৰ হৈছে বেলপাত আৰু যিহেতু পূজাত লাগিব সেইকাৰণে আমাৰ ছাত্ৰবোৰে পাতবোৰ চাফা কৰি আছে প্ৰসাদ বুলি কোৱাৰ লগে লগে আমি যেতিয়া আমি সৰস্বতী পূজা আমি প্ৰসাদ বুলি কওঁ বিশেষকৈ খিচিৰি আৰু খিচিডীটো প্ৰায় কমন আৰু আমাৰ এইটো ৰান্ধনী অনা হৈছে ৰান্ধনীয়ে বনাই আছে আৰু কেৰাহী চাৰি কেৰাহী আমাৰ টাৰ্গেট আছে চাৰি কেৰাহীয়ে জুৰিব লাগে ফাইনেলি পূজাৰী আহি গ'ল আৰু পূজাৰীয়ে যিহেতু মাংগলিক অনুষ্ঠানৰ মাজেৰে দেৱীক প্ৰতিষ্ঠা কৰে আৰু সেয়া আপোনালোকে দেখি আছে দেৱীৰ যিহেতু তাৰ আগত মোক দেখুৱাব নাপায় তেওঁলোকৰ কিবা নিয়ম থাকিব পাৰে সেইটো মই ইমান ভালকৈ নাজানো পূজাৰীয়ে আৰম্ভ কৰিব আমাৰ সৰস্বতী আজিৰ সৰস্বতী পূজাৰ যি অনুষ্ঠান মাংগলিক অনুষ্ঠান আৰু ইয়াত ইতিমধ্যে আমাৰ পূজাৰী আৰম্ভ কৰি দিছে যিহেতু চাৰি কেৰাহী আমাৰ টাৰ্গেট আছিলে আৰু ইয়াৰ আমাৰ ৰান্ধনীয়ে ৰান্ধি মানে আৰম্ভ কৰি দিলে আপোনালোকে দেখিছে এক কেৰাহী আৰু ছেকেণ্ড কেৰাহীটো আৰম্ভ হৈছে যিহেতু খুব সোনকালে আৰম্ভ কৰি দিব লাগিব যিহেতু প্ৰায় এঘাৰটামান বাজিলেই দুটামান বজাত খোৱা হৈ গ'লে তেতিয়া সকলোৱে ধুনীয়াকৈ খাব পাৰিব আৰু পূজাৰে মানে ৰান্ধনীয়ে কোৱা মতে ধুনীয়াকৈ হৈ আছে চিন্তা কৰিব নালাগে তাৰ বাবে মানে নিশ্চিন্ত থাকক বুলি কৈছে আৰু সেইটো ভাল লাগিলে আৰু ইয়াৰ পিছত কি হয় আমি ইয়াৰ পিছলৈ যাওঁ আৰু ইয়াৰ আগতে আমি বহুত অসুবিধা পাইছিলোঁ এইবাৰ আপোনালোকে দেখিছোঁ প্ৰায় তিনিশমান কলপাত ছাত্ৰক লগাই আনিছোঁ যাতে পিছলৈ অসুবিধা নহয় আমাৰ এতিয়া আপোনালোকে দেখিছে কিহৰ ইমান যাম বা কিহৰ ইমান গেডাৰিং খাইছে বিশেষকৈ অন্য একো নহয় নিৰ্মালি ল'বৰ কাৰণে সকলো ছাত্ৰ গোট খাইছে বিশেষকৈ ছাত্ৰ বেছি হৈছে এইকাৰণে অলপ অসুবিধা হৈছে পূজাত ইয়াত দুটামান গ্ৰুপ কৰিলে বেছি সুবিধা হ'লহেঁতেন বা যি কি নহওক এতিয়া পৰ্বতো চলি আছে যিহেতু ধুনীয়াকৈ চলি আছে বাৰু পূজা ইতিমধ্যে শেষ হৈছে আৰু খণ্ট্ৰেক পিছতে আমি প্ৰসাদ বিতৰণ কৰিম প্ৰসাদ বুট বুট মগৰ লগতে আমি খিচিৰি দিম আমি এইবোৰ হৈছে আমাৰ স্কুলৰ ষ্টাফ আৰু তেওঁলোকেও অঞ্জলি ল'লে কেৰাহী হৈছে প্ৰসাদ বিতৰণ চলি আছে খিচিৰিও দিয়া হ'ব আপোনালোকে দেখিছে আমাৰ ষ্টুডেণ্টৰ কিছুমান গাৰ্জেণ্ট হয় আৰু তেওঁলোকো আহিছে যিহেতু আমি নিমন্ত্ৰণ কৰিছিলোঁ সকলোকে নিমন্ত্ৰণ ৰক্ষা কৰি তেওঁলোকৰ আহাৰ কাৰণে ভাল লাগিলে আৰু এইবোৰ হৈছে ছাত্ৰ আৰু আমাৰো ছাত্ৰ আছে বেলেগ স্কুলৰ পৰা অহা ছাত্ৰবোৰো আছে সকলোৱে ধুনীয়াকৈ বহিছে আমি যেনেদৰে বহিবলৈ দিছিলোঁ সকলো ছাত্ৰকে ধুনীয়াকৈ বহিছে ধুনীয়াকৈ খাইছে আৰু ধ আমি কিছুমান পাত্ৰবোৰ আমি নিৰ্দিষ্ট এটা ঠাইত পেলাব দিছিলোঁ আৰু সেই ঠাইত কিছুমান পেলাইছে আৰু তাৰ বাবে সকলোকে ধন্যবাদ এইজন আমাৰ ছাত্ৰই ছাত্ৰই হয় কিন্তু তাত পাত আমি দূৰত যে পেলাব দিছোঁ যে সি চেষ্টা কৰি আছে ময়ো কৈছোঁ হ'ব দে পাৰিবি ধুনীয়াকৈ লৈ যা আৰু সি চেষ্টা কৰি আছে বাৰে বাৰে পাতখন উঠাবলৈ ময়ো কৈছোঁ হ'ব পাৰিবি আৰু সি মানে ভালকৈ নিবও কৈছোঁ মোক কৈছোঁ লৈ যা পাতখন দিলেও হ'ব বাকীবোৰ বাৰু আমি চাফা কৰিব পাৰিম সেয়া দেখিছে ভালো লাগিছে সেইকাৰণে মই দৃশ্যটো বন্দী কৰিলোঁ খুব ধুনীয়াকৈ সি লৈ গৈছে সেয়া আপোনালোকে দেখিছে সকলোৱে খাই আছে এইবোৰ আমাৰ ছাত্ৰই হয় ছাত্ৰই হয় ধুনীয়াকৈ খাই আছে লগতে গাৰ্জেনটো আছে লগতে বেলেগ বেলেগ স্কুলৰ পৰা আহিছে এইবোৰ ছাত্ৰ বিভিন্ন স্কুলৰ পৰা আহিছে আৰু ধুনীয়াকৈ বহি আছে আৰু সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে মই বৰ বেছি মানে ভিডিঅ' বনাব নোৱাৰিলোঁ কাৰণ মই বহুত ব্যস্ত আছিলোঁ যিমানখিনি পাৰিলোঁ তাকে চেষ্টা কৰিলোঁ সকলোৱে ভিডিঅ'টো চোৱাৰ বাবে সকলোকে পুনৰবাৰ ধন্যবাদ জনাই ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ